হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম ঢকুয়াখানা দুইজনত উদ্ধার হওয়া আধা জলা মৃতদেহটো প্রকৃততে কার সুনীল গগৈৰ পৰিয়ালৰ দাবী যদি গগৈৰ মৃত্যু হোৱা নাই তেন্তে উলিয়াই দিয়ক আৰক্ষীয়ে নিৰুদ্দিষ্ট ৰাজমিস্ত্ৰী জাহাঙ্গীৰৰ পৰিয়ালৰো আৰক্ষী সঠিক তথ্য দিয়াৰ দাবী ডিএনএ পৰীক্ষাৰ প্ৰতিবেদনতহে ফাদিল হ'ব চাঞ্চল্যকৰ ঘটনাৰ ৰহস্য অসমত কালযুগ ধারণ করেছে বতরে ধারাষার বরষুণের সমান্তরালভাবে মহানগরী ভিন্ন স্থানত সংঘটিত হয়েছে ভূমিস্খলন বিপরীতে আন কেবাটাও স্থানত ভূমিস্খলন প্রবণ স্থান হিসাবে চিহ্নিত করেছে প্রশাসনে সোমবারে বশিষ্ঠর বিজয়পুরত হওয়া ভূমিস্খলনত কোনোমতে প্রাণ রক্ষা এজন লোকর আজিও বানমুক্ত নহল গুৱাহাটী বিফল প্রায় মিশন ফ্লাড ফ্রি গুৱাহাটীৰ বাবে কেইবা কোটি টকীয়া আঁচনি ইখনৰ পিছত সিখন আঁচনিয়ে বানমুক্ত কৰিব নোৱাৰিলে মহানগৰীৰ অনিল নগৰ নবীন নগৰকে ধৰি বহু অঞ্চল এতিয়াও ছিকিমত আবদ্ধ হৈ আছে বহু পৰ্যটক ছিকিমত উদ্ধাৰ অভিযান অব্যাহত আছে যদিও পাহাৰীয়া ৰাজ্যখনত বৰ্তমানেও আবদ্ধ হৈ আছে সহস্ৰাধিক পৰ্যটক উদ্ধাৰ অভিযানৰ লগতে পথ মুকলি কৰাৰ চেষ্টা সীমান্ত পথ সংস্থাৰ ভূমিস্খলনৰ কবলত পৰি নজনৰ মৃত্যুৰ বিপৰীতে ক্ষতিগ্ৰস্ত শতাধিক পৰিয়াল কেৰালাৰ ৱায়নাড সমষ্টিৰ উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰিয়ংকা গান্ধীয়ে সোনিয়া গান্ধীৰে হোৱা বৈঠকৰ পিছতে ঘোষণা AICCৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ ৰায়বেৰেলীৰ লগতে ৱায়নাড লোকসভা সমষ্টিটো জয়ী হৈছিল ৰাহুল গান্ধী দুটাকৈ সমষ্টিত একেলগে জয়ী হোৱাৰ বাবে ৰাহুলে এৰি দিলে ৱায়নাড সমষ্টি শিলিগুড়ির রেল দুর্ঘটনার দুগারী লোক পাইলট সহ নগরীর মৃত্যু আহত অর্ধ শতাধিক রেলযাত্রীক উদ্ধার করে হাসপাতালত ভর্তি ঘটনাস্থলী পরিদর্শন করে রেল দুর্ঘটনার তদন্ত ঘোষণা কেন্দ্রীয় রেলমন্ত্রী অশ্বিনী বৈষ্ণবর শিলিগুড়ির ট্রেজেডির পিছতে 19খন যাত্রীবাহী রেল বাতিল পবিত্ৰ ঈদৰ মাজতে সৌদি আৰৱৰ মক্কাত অসমৰ 4 হজযাত্ৰীৰ মৃত্যু মক্কাত অসমৰ হজযাত্ৰীৰ মৃত্যুৰ পিছতে কেন্দ্ৰীয় হজ কমিটিৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ উত্থাপন উত্তৰ পূবৰ হজযাত্ৰীক গুৰুত্ব নিদিয়াৰ অভিযোগ ৰাজ্যিক হজ কমিটিৰ অধ্যক্ষ নেকিবুৰ জামানৰ নেৰেনেপেৰা বৰষুণৰ ফলত ক্ৰমাত উফন দি উঠিছে ৰাজ্যৰ কেইবাখনো নৈ উপনৈৰ জলস্তৰ ফেনে ফুটুকাৰে বাঢ়ি অহা নৈৰ পানীয়ে নিত বুৰাইছে ন ন অঞ্চল 19 জুনলৈ অসমৰ লগতে চুবুৰীয়া মেঘালয়ৰ কেইবাখনো জিলাত বতৰ বিজ্ঞান কেন্দ্ৰত ৰেড এলাৰ্ট জাৰি অশান্ত মণিপুৰক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চস্তৰীয় বৈঠক কুকি আৰু মেইটে জনগোষ্ঠীৰ সৈতে আলোচনা কৰাৰ আশ্বাস অমিত শ্বাহৰ বৈঠকত উপস্থিত মণিপুৰৰ জিপি ৰাজীৱ সিং মণিপুৰ চৰকাৰৰ নিৰাপত্তা উপদেষ্টা কুলদীপ সিং বৈঠকত উপস্থিত সেনা প্ৰধান জেনেৰেল মনোজ পাণ্ডে পৰৱৰ্তী সেনা প্ৰধান লেফটেনেণ্ট জেনেৰেল উপেন্দ্ৰ ত্ৰিবেদীৰো অংশগ্ৰহণ 20 জুনত ৰাজ্য চৰকাৰে প্ৰদান কৰিব 2023ৰ বিষ্ণুৰাভা আৰু আজান পীৰ বঁটা বিশিষ্ট শিল্পী ধৰ্মেশ্বৰ নাথ আৰু দুৰ্লভ ভট্টাচাৰ্যলৈ 2023ৰ বিষ্ণুৰাভা বঁটা আনোৱাৰ হুছেইনলৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ আজান পীৰ বঁটা সাহিত্য কলা আৰু সংস্কৃতি জগত কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক জনাব সম্বৰ্ধনা হেডলাইনস আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভাৰ্সিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্ট এয়া গুড মৰ্ণিং 18 মই জয়ন্ত মাধৱ গোস্বামী শীঘ্ৰেই ফাদিল হোৱাৰ পথত ঢকুৱাখানাৰ সুনীল গগৈৰ মৃত্যুৰ ৰহস্য মৃতদেহ কাৰ সুনীল নে জাহাংগীৰৰ সেই প্ৰশ্নৰ উত্তৰ পোৱাৰ পথত এতিয়া হয় ঢকুৱাখানাৰ সুনীল গগৈৰ মৃত্যু ৰহস্য ফাদিল হোৱাৰ পথত দুই এদিনতে হায়দৰাবাদৰ পৰা আহি পাবহি ডিএনএ পৰীক্ষাৰ ৰিপৰ্ট হায়দৰাবাদৰ ফৰেনচিক পৰীক্ষাগাৰত সম্পন্ন হোৱা ডিএনএ পৰীক্ষাৰ ৰিপৰ্টৰ পাছতে পোহৰলৈ আহিব ৰহস্যময় সুনীল গগৈৰ মৃত্যুৰ প্ৰকৃত সত্য এতিয়াও নিশ্চিত হোৱা নাই ঢকুৱাখানাত উদ্ধাৰ হোৱা মৃতদেহটো প্ৰকৃততে কাৰ আছিল বিজেপি নেতা সুনীল গগৈ নে ধুবুৰীৰ জাহাংগীৰ হুছেইনৰ সেয়া ডিএনএ পৰীক্ষাৰ ৰিপৰ্টৰ পাছতহে উন্মোচিত হ'ব কিয়নো মৃতদেহ উদ্ধাৰ হোৱাৰ আগনিশা নিৰুদ্দেগ হৈছিল বিজেপি নেতা তথা ঠিকাদাৰ সুনীল গগৈ লক্ষণীয়ভাৱে তাৰ দুদিন পূৰ্বে নিৰুদ্দেগ হৈছিল সুনীল গগৈৰ কাম কৰিবলৈ যোৱা ৰাজমিস্ত্ৰী ধুবুৰীৰ জাহাংগীৰ হুছেইন ৰহস্যজনকভাৱে দুয়োজনৰে আজি পৰ্যন্ত সন্ধান নাই যদিও সুনীল গগৈৰ ঘৰৰ কিছু নিলগত এখন চুমনিত উদ্ধাৰ হৈছিল এটা অৰ্ধদগ্ধ মৃতদেহ যিটো অতি পৰিকল্পিতভাৱে ৰাসায়নিক দ্ৰব্যৰে জ্বলাই দিয়াৰ লগতে কাটি নিয়া হৈছিল মুণ্ডটো
লগতে হাত দুখন সম্পূর্ণরূপে জ্বলা অবস্থাত উদ্ধার হয়েছিল। হত্যাকাণ্ডটো ইমানেই পরিকল্পিত আছিল যে মৃতদেহটো কার তাক যাতে নিরূপণ করিব নোৱাৰি তাৰ বাবে হাত দুখন জ্বলাই দিয়া হৈছিল আৰু মূৰটো কাটি লৈ গৈছিল। কিয়নো মূৰটো নহলেও হাতৰ থাম্ব ইমপ্ৰেশ্যনৰ জৰিয়তেও চিনাক্ত কৰিব পৰা যায় মৃত ব্যক্তিজনৰ পৰিচয়, যিটোৰ কোনো সুৰুঙাই ৰখা নাছিল হত্যাকাৰীয়ে। যি গভীৰ ৰহস্যৰ মাজত সোমাই পৰা এই ঘটনাৰ এতিয়া ৰহস্য ভেদ হোৱাৰ পথত, দুই এদিনৰ ভিতৰতে ৰহস্য ভেদ হ'ব। এই বিষয়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। ধুবুৰীৰ ৰাজমিস্ত্ৰী জাহাংগীৰ, যি জাহাংগীৰেই ঠিকাদাৰ সুনীল গগৈৰ জলজীৱন মিছন আঁচনিৰ বিভিন্ন কাম কাজ কৰি আহিছিল, দুদিন পূৰ্বে নিৰুদ্দেশ হৈছিল। সুনীল গগৈ নিৰুদ্দেশ হোৱাৰ দুদিন পূৰ্বে নিৰুদ্দেশ হৈছিল জাহাংগীৰ, কিন্তু অতি ৰহস্যজনকভাৱে সুনীল গগৈৰ চুমনিৰ পৰা উদ্ধাৰ হৈছিল এটা অচিনাক্ত মৃতদেহ। চিহ্নমুণ্ড এতিয়াও উদ্ধাৰ কৰিব পৰা হোৱা নাই। সমগ্ৰ ঘটনা গভীৰৰ পৰা গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছিল আৰু অতি পৰিকল্পিতভাৱে এই নৃশংস হত্যাকাণ্ড সংঘটিত কৰিছিল দুৰ্বৃত্তই। পিছে এই মৃতদেহ কাৰ, সুনীল গগৈ নে জাহাংগীৰৰ, সেয়া এতিয়াও নিৰূপণ কৰিব পৰা হোৱা নাই। আৰক্ষীয়ে ইতিমধ্যে বিভিন্নখিনি তথ্য সংগ্ৰহ কৰিছে, দুই এদিনতে ৰাজহুৱা হ'ব সেই তথ্য। সুনীল গগৈৰ মৃত্যু সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মৃতদেহটো সুনীল গগৈ হোৱাৰ সম্ভাৱনা কম বুলি উল্লেখ কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। 90% নিশ্চিত যে সুনীল গগৈৰ সেয়া মৃতদেহ নাছিল। আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ আহিছে এই তথ্য, কিন্তু মোৰ কথা 100% বিশ্বাস কৰিব নালাগে। CFL হায়দৰাবাদে মঙল বুধবাৰৰ ভিতৰত ৰিপৰ্ট দিব। DNA টেষ্টৰ বাবে সংগ্ৰহ কৰা হৈছে নমুনা। সুনীল গগৈৰ পৰিয়ালৰ সদস্য আৰু জাহাংগীৰৰ ভাতৃৰ নমুনা লোৱা হৈছে। ৰিপৰ্ট অহাৰ পিছত পোহৰলৈ আহিব প্ৰকৃত সত্য। 1 জুনত ঢকুৱাখনাত উদ্ধাৰ হৈছিল মুণ্ডবিহীন মৃতদেহ। এখন চুমনিত অৰ্ধদগ্ধ অৱস্থাত উদ্ধাৰ হৈছিল মৃতদেহটো। পুলিচে মোক জনোৱা মতে, অৱশ্যে আনুষ্ঠানিক ফৰেনচিকৰ কাম চলি আছে, পুলিচৰ অনুসন্ধান মতে সেই মৃতদেহটো সুনীল গগৈ হোৱাৰ সম্ভাৱনা অতিকে কম। এইটো এক প্ৰকাৰ সুনীল গগৈ মৃতদেহ নহয় বুলিয়েই ক'ব পাৰি। এনেকুৱা এটা পৰ্যায়ত আমাৰ ইনভেষ্টিগেশ্যনে আহি পাইছে। পুলিচৰ অনুসন্ধান মই বহুত কমেণ্ট দিয়াটো উচিত নহয়, কিন্তু যিখিনি আমি পাৰিপাৰ্শ্বিক বা পৰিৱেশগত ইনকোৱাৰী হৈছে, চাৰ্কামটেঞ্চিয়েল ইনকোৱাৰী হৈছে, সেই গোটেই ইনকোৱাৰীখিনি যদি দেখা যায়, তেতিয়াহ'লে ই এক প্ৰকাৰ 90% আমি কনফাৰ্ম বুলি ক'ব পাৰোঁ যে মৃতদেহটো সুনীল গগৈৰ নহয়, তেনেকুৱা এটা। কিন্তু ই এইটো হ'ল পুলিচৰ এটা অবজাৰ্ভেশ্যন, কিন্তু তাক বিজ্ঞান লাগিব, চায়েন্স লাগিব। CFL হায়দৰাবাদে অহা কালি বা পৰহি ৰিপৰ্টটো দিব। তেওঁৰ আমি DNA চেম্পল লৈছোঁ আৰু সুনীল গগৈৰো তেওঁৰ যিখিনি যাৱতীয় পৰীক্ষাৰ কাৰণে সমল ল'ব লাগে সেইখিনি লোৱা হৈছে। আৰু একেবাৰে নুই কৰিব নোৱাৰি যে মৃতদেহটো শ্ৰমিকজনৰ নহয় বুলি, গতিকে তাৰো সম্ভাৱনা এটা নথকা নহয়। গতিকে এইটো হয়তো এটা হত্যাৰো গোচৰ হ'ব পাৰে, তেনেকুৱা ধৰণৰ এটা লাইনলৈকে ইনকোৱাৰীটো গৈ আছে। কিন্তু আজি আপুনি একো স্পষ্টকৈ এইকাৰণেই ক'ব নোৱাৰে, কাৰণ আমি যদি কিবা এটা কথা কওঁ, এইটো ৰাইজে প্ৰমাণ সুধিব, আমাৰ লগত প্ৰমাণ নাই, এইটো পুলিচৰ অবজাৰ্ভেশ্যন, ময়ো দেখা নাই। গতিকে আমি অন্ততঃ মঙল বুধবাৰলৈকে ৰখিব লাগে। মঙল বুধবাৰলৈকে CFL হায়দৰাবাদৰ পৰা এইটো ফৰেনচিক ৰিপৰ্ট আহি যাব। DNA টেষ্টিং আমি কৰিব দিছোঁ, DNA টেষ্টৰ ৰিজাল্ট আহি যাব, তেতিয়া আমি এটা সম্পূৰ্ণভাৱে আমি এটা সিদ্ধান্তত উপনীত হ'ব পাৰিম। কিন্তু এনেকুৱা হ'ব পাৰে যে নহয়, এইটো সুনীল গগৈৰে মৃতদেহ হয়। গতিকে মই আগতে কৈছোঁ যে মোৰ বক্তব্যখিনি 100% সত্য বুলি ধৰিব নালাগে, কাৰণ এইটো পুলিচৰ এটা অবজাৰ্ভেশ্যন। পিছত কেতিয়াবা বিজ্ঞানে অবজাৰ্ভেশ্যনটো মিছা বুলিও প্ৰমাণ কৰিব পাৰে, সেইকাৰণে আমি অলপ 2-3 দিন অপেক্ষা কৰাটো উচিত হ'ব। উল্লেখযোগ্য যে এটা বেল্টৰ টুকুৰাই অধিক ৰহস্য গ্ৰহণ কৰি তুলিছে ঢকুৱাখনাৰ সাপতীয়াৰ নৃশংস হত্যাকাণ্ডক। কাৰ আছিল মৃতদেহ, সুনীল গগৈ নে জাহাংগীৰ হুছেইনৰ সেই মৃতদেহটো, তাক লৈ এতিয়া চৰ্চা অব্যাহত। প্ৰথম অৱস্থাত JGMৰ ঠিকাদাৰ তথা BJP নেতা সুনীল গগৈক নৃশংসভাৱে হত্যা কৰি মুণ্ডহীন মৃতদেহ জ্বলাই দিয়া হৈছিল বুলি সকলো নিশ্চিত আছিল।
কিন্তু শেহতীয়াকৈ যোৱা তিনিদিনৰ পৰা এটা বেল্টৰ টুকুৰাই খেলি মেলি লগাই দিছে সকলোতে। বিভিন্ন সামাজিক সংগঠনে আয়োজন কৰা সুনীল গগৈ ৰাজহুৱা আদ্যশ্ৰাদ্ধ পৰ্যন্ত বাতিল কৰিবলৈ বাধ্য হৈছে ৰাইজ, কিয়নো ডি এন এ পৰীক্ষাৰ কিছু তথ্যই লগাইছে খেলি মেলি। সন্দেহ কৰা হৈছে মৃতদেহটো সুনীল গগৈৰ পৰিৱৰ্তে জাহাংগীৰ হুছেইনৰহে আছিল। ধুবুৰীৰ গৰিপুৰৰ ফলিমাৰীৰ দ্বিতীয় খণ্ড গাঁৱৰ জাহাংগীৰক মিস্ত্ৰী হিচাপে নিয়াৰ দুমাহৰ পাছতে নিখোজ হৈছিল আৰু তাৰ দুদিন পাছতে নিখোজ হৈছিল সুনীল গগৈ। ইফালে জাহাংগীৰৰ ঘৰতো হাহাকাৰ লাগিছে নিৰুদ্দেশ হোৱাত। সুনীল গগৈ নিৰুদ্দেশ হোৱাৰ দুদিন পূৰ্বে নিখোজ হৈছিল জাহাংগীৰ হুছেইন। জাহাংগীৰৰ আছে দুগৰাকী কন্যা সন্তান। আৰু এনেদৰে সমগ্ৰ ঘটনাতে আউল লাগিছে। সমগ্ৰ তদন্ত প্ৰক্ৰিয়াই এটা নতুন মোৰ লাভ কৰা পৰিলক্ষিত হ'ল, যাৰ বাবে ডি এন এ সংগ্ৰহ কৰি হায়দৰাবাদলৈ প্ৰেৰণ কৰিবলগীয়া হৈছে। চি আই ডিয়ে জোৰদাৰ গতিত তদন্ত চলাই আছে। মহাপৰিদৰ্শক সংযুক্ত পৰাশৰৰ নেতৃত্বত এই জোৰদাৰ অভিযান চলি আছে আৰু এই অভিযানে এটা নতুন মূৰ লোৱা পৰিলক্ষিত হৈছে আৰু দুই দিনতে সকলো ৰহস্য ভেদ হ'ব, সকলো ৰহস্য উন্মোচিত হ'ব। হায়দৰাবাদৰ পৰা ফৰেঞ্চিকৰ প্ৰতিবেদন আহিলেই স্পষ্ট হ'ব মৃতদেহ সুনীল গগৈৰ আছিল নে জাহাংগীৰৰ আছিল। জাহাংগীৰৰ পৰিয়ালে দাবী কৰিছে যে জাহাংগীৰক সুনীল গগৈয়ে হত্যা কৰি মুণ্ড চিহ্ন কৰি লৈ গৈছে, আত্মগোপন কৰি আছে। এনেধৰণৰ অভিযোগ প্ৰতি অভিযোগে সমগ্ৰ তদন্ত প্ৰক্ৰিয়াই এটা নতুন মোৰ লাভ কৰিছে। ইফালে বিজেপি নেতা সুনীল গগৈয়ে জাহাংগীৰক দিবলৈ আছিল 5,00,000 টকা। এই কথা প্ৰকাশ কৰিছে জাহাংগীৰৰ পত্নী আৰু ভাতৃয়ে। জাহাংগীৰক প্ৰায় 5,00,000 টকা দিবলৈ আছিল সুনীল গগৈ, আনকি ঈদৰ সময়তো ঘৰলৈ যাবলৈ দিয়া হোৱা নাছিল জাহাংগীৰক। পত্নীয়ে সন্দেহ কৰিছে যে জাহাংগীৰক সুনীল গগৈ হত্যা কৰি পলায়ন কৰিছে, কিয়নো আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে সুনীল গগৈ নিৰুদ্দেশ হোৱাৰ পূৰ্বে সলনি কৰিছিল বেংকৰ সৈতে সংযোগ থকা ফোন নম্বৰ। লগতে নিখোজ হোৱাৰ কেইদিনমান আগতে কেইবাটাও ইঞ্চুৰেঞ্চ কৰিছিল সুনীল গগৈ। উল্লেখযোগ্য যে ঘটনাৰ দুমাহ পূৰ্বে সুনীল গগৈৰ ঘৰলৈ কাম কৰিবলৈ গৈছিল জাহাংগীৰ। ইফালে জাহাংগীৰ হুছেইনৰ পত্নীয়ে অনা এই অভিযোগক নচ্ছাত কৰিছে সুনীল গগৈৰ পত্নী তথা পৰিয়ালে। সন্দেহ কৰা হৈছে সুনীল গগৈ বহিৰাজ্যত আত্মগোপন কৰি আছে। ভোট দিবে আসি নাই মহাজনটা আসবে দেনা সুনীল গগৈ কয়েকবার টেহা পয়সা নিয়ে একবারে ঘরত যাবি ঘরত যে ঘর বাড়ি ভাল করবি টেহা যায় বলো টেহা পয়সা দিয়ে রেবার মিস্ত্রি খায় সেদিন থেকে আই কার্ড আধার কার্ড নিচ্ছে সেদিন থেকে মোর ফোন নাই পয়সা পাই নাকি 5,00,000 টাকা পাই আপনারা কিভাবে পয়সার কারণে হত্যা করা হয়েছে নাকি আৰু সেয়া জাহাংগীৰৰ পত্নীৰ অভিযোগ যে সুনীল গগৈ হত্যা কৰিছে জাহাংগীৰক আৰু এই অভিযোগ নচ্ছাত কৰিছে সুনীল গগৈৰ পত্নীয়ে। মই সদায় কৈয়ে আছো আৰু যদি জাহাংগীৰ হয় জাহাংগীৰ কোনে হত্যা কৰিলে সেইটো মোৰ আগত দেখুৱাওকহি, আৰু যদি মোৰ মানুহজনেই কিবা কৰিছে দোষী হয় তেওঁকো মোৰ চকুৰ আগত আনি প্ৰমাণ কৰি দিয়ক। তেওঁলোকে যদি ইমানখিনি পাইছে আৰু ক'ৰবাত ভূটান নে নেপাল নে ক'ত আছে বুলি কিবা কোৱা শুনিছোঁ, তেওঁলোকে যদি জানে তেওঁক উলিয়াব পৰা নাই কিয়,
উলিওৱাত কিয় ব্যৰ্থ হৈছে সেইটো কাৰণে তেওঁলোকৰ কিবা হাত আছে নেকি সেইবোৰ তাৰমানে বহুত সন্দেহ হৈছে এতিয়া তেওঁলোকৰ ওপৰত কেছটো মানে তেওঁলোকে বেলেগ খাললৈ ঢাল খুৱাবলৈ বিচাৰিছে। বতৰৰ বতৰা। অসম মেঘালয়ত ৰেড এলাৰ্ট বতৰ বিজ্ঞান কেন্দ্ৰত 19 জুনলৈ দুই ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে। ৰাজ্যৰ 5 জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। কোকৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা, বঙাইগাঁও ৰোডত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। মঙলবাৰ আৰু বুধবাৰে ডিমা হাছাওতো জাৰি কৰা হৈছে ৰেড এলাৰ্ট। এই জিলাকেইখনেৰে লগতে আন কেইবাখনো জিলাত 19 জুনলৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। সমান্তৰালকৈ চুবুৰীয়া মেঘালয়তো 19 জুনলৈ থাকিব ৰেড এলাৰ্ট। মেঘালয়ৰ অধিকাংশ জিলাত ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। মেঘালয়ৰ খাচী হিলছ, জয়ন্তীয়া হিলছ আৰু উত্তৰ গাৰো হিলছত আছে ৰেড এলাৰ্ট। এলাৰ্ট জাৰি কৰা জিলাসমূহত ধাৰাসাৰ বৰষুণৰ লগতে বিজুলী ঢেৰেকনিৰ সতৰ্কতা জাৰি। বিগত সপ্তাহৰ পৰা অসমৰ লগতে চুবুৰীয়া মেঘালয়ত অব্যাহত আছে ধাৰাসাৰ বৰষুণ। নেৰেনেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে উফন্দি উঠিছে কেইবাখনো নৈৰ জলস্তৰ। আমি পুনৰবাৰ জনাইছোঁ, অসম মেঘালয়ত ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 19 জুনলৈ দুই ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে। ৰাজ্যৰ 5খন জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। ৰেড এলাৰ্ট জাৰি কৰা এই জিলাকেইখন হৈছে ক্ৰমে কোকৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা আৰু বঙাইগাঁও। এই 5খন জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। মঙলবাৰ আৰু বুধবাৰে ডিমা হাছাওতো জাৰি কৰা হৈছে ৰেড এলাৰ্ট। এই জিলাকেইখনৰ লগতে আন কেইবাখনো জিলাত 19 জুনলৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। একেদৰে চুবুৰীয়া মেঘালয়তো 19 জুনলৈ থাকিব ৰেড এলাৰ্ট। মেঘালয়ৰ অধিকাংশ জিলাত ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। মেঘালয়ৰ খাচী হিলছ, জয়ন্তীয়া হিলছ আৰু উত্তৰ গাৰো হিলছত আছে ৰেড এলাৰ্ট। এলাৰ্ট জাৰি কৰা জিলাসমূহত ধাৰাসাৰ বৰষুণৰ লগতে বিজুলী ঢেৰেকনি বজ্ৰপাতৰ সতৰ্কতা জাৰি কৰা হৈছে। বিগত সপ্তাহৰ পৰা অসমৰ লগতে চুবুৰীয়া মেঘালয়ত অব্যাহত আছে ধাৰাসাৰ বৰষুণ আৰু নেৰেনেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে উফন্দি উঠিছে কেইবাখনো নৈৰ জলস্তৰ, যাৰ বাবে বানৰ আশংকাও এই মুহূৰ্তত বৃদ্ধি কৰা হৈছে ৰাজ্যখনৰ কেইবাখনো জিলাত। এফালে বৰষুণ আৰু আনফালে মহানগৰীত ভূমিস্খলন। ধাৰাবাহিক বৰষুণৰ ফলত কোমল হৈ পৰিছে গুৱাহাটীৰ পাহাৰ, যাৰ বাবে গুৱাহাটীৰ ঠায়ে ঠায়ে সঘনাই সংঘটিত হৈছে ভূমিস্খলন। বৰষুণৰ পিছতে এতিয়া ভূমিস্খলনৰ আশংকাত শংকিত হৈ পৰিছে গুৱাহাটীৰ পাহাৰত বাস কৰা লোকসকল, কিয়নো যিকোনো মুহূৰ্তত ভূমিস্খলন হৈ হানি হ'ব পাৰে ধন জনৰ। কাহিলিপাৰা, মালিগাঁও, চান্দমাৰীৰ পাছত এইবাৰ বশিষ্ঠত সংঘটিত হয় ভূমিস্খলন। দেওবাৰে নিশা বশিষ্ঠৰ বিজয়পুৰত এঘৰত পৰিল গছৰ মূৰা মাটি। শুই থকা অৱস্থাতে ভূমিস্খলনত ঘৰটো ধ্বংস হয় যদিও কথম্পি প্ৰাণ ৰক্ষা পৰিল ঘৰৰ গৰাকীৰ। ইয়াৰ পূৰ্বেও কেইবা ঠাইতো ভূমিস্খলনৰ ফলত কেইবাজনো লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে, কেইবাটাও ঘৰ ধ্বংসস্তূপত পৰিণত হৈছে। আন এটা ভয়ানক ভূমিস্খলনৰ দৃশ্য আমি দেখুৱাইছোঁ। ধাৰাবাহিক বৰষুণৰ বাবে কোমল হৈ পৰিছে গুৱাহাটীৰ পাহাৰ, ঠায়ে ঠায়ে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। বৰষুণৰ পাছত এতিয়া ভূমিস্খলনৰ আশংকাত শংকিত হৈ পৰিছে গুৱাহাটীৰ পাহাৰৰ বাসিন্দাসকল। যিকোনো মুহূৰ্তত ভূমিস্খলন হৈ ধনজনৰ হানি হ'ব পাৰে। কাহিলিপাৰা, মালিগাঁও, চান্দমাৰীৰ পাছত এইবাৰ বশিষ্ঠত এই ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। দেওবাৰে নিশা বশিষ্ঠৰ বিজয়পুৰৰ এঘৰত গছৰ মূঢ়া আৰু মাটি বাগৰি পৰে। শুই থকা অৱস্থাতে ভূমিস্খলনত ঘৰটো ধ্বংস হয় যদিও কথম্পি প্ৰাণ ৰক্ষা পৰে ঘৰৰ গৰাকীৰ। ইয়াৰ পূৰ্বেও মহানগৰীৰ কেইবা ঠাইতো ভূমিস্খলনৰ ফলত কেইবাজনো লোকে প্ৰাণ হেৰুৱাইছে, কেইবাটাও শিশুৱে প্ৰাণ হেৰুৱাইছে, ধ্বংসস্তূপত পৰিণত হৈছে কেইবাটাও বাসগৃহ। আৰু এনেদৰে গুৱাহাটী মহানগৰীত খহিয়েই আছে পাহাৰ। ভয়ংকৰ বিপৰ্যয়ৰ ক্ষণত ৰাজধানী গুৱাহাটী পাহাৰৰ মাটি খহি মৃত্যু হৈছে কেইবাজনো লোকৰ। ধাৰাবাহিক ভূমিস্খলনত গৃহহাৰা হৈছে বহু পৰিয়াল। কাহিলিপাৰা, মালিগাঁও, চান্দমাৰীৰ পাছত বশিষ্ঠত ভূমিস্খলনত গড়চুকৰ কটাহবাৰী, খাৰঘুলি পাহাৰতো খহিছিল পাহাৰৰ ৰঙা মাটি। নেৰেনেপেৰা বৰষুণৰ ফলত কোমল হৈ পৰিছে গুৱাহাটীৰ পাহাৰ। কেইদিনমান পূৰ্বে গুৱাহাটীৰ ভূমিস্খলনত মৃত্যু হৈছে দুজনৰ। ভয়ংকৰ আগজাননীৰ খবৰ পায়ো গভীৰ নিদ্ৰাত প্ৰশাসন।
কামরূপ মহানগর জেলা প্রশাসন গভীর নিদ্রাত কোনো একটা অঘটন সংঘটিত হওয়ার পাছতে ঘটনাস্থলীত গৈ কিছু তৎপরতা দেখায় কামরূপ মহানগর জেলা প্রশাসনে। দুর্যোগ প্রশমন বিভাগ একটা বিয়াগম বিভাগ আছে, কিন্তু দুর্যোগের সময় সঠিক সময় উপস্থিত নহয় এই বিভাগটো। এনে ধরনের অভিযোগ আছে প্রশাসনের বিরুদ্ধে। দুগৰাকীকৈ সতীৰ্থ সাংবাদিকৰ সৈতে আমি সংযুক্ত হৈছোঁ। আমাৰ সৈতে আছে বশিষ্ঠৰ পৰা উৎপল হালৈ, লগতে আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসো আমাৰ সৈতে সংযুক্ত হৈ আছে। উৎপল, পুনৰ এটা ভূমিস্খলনৰ ঘটনা, এইবাৰ স্থান বশিষ্ঠত। হয় চাওক জয়ন্ত, আমি আপূৰ্বৰে পৰা বাতৰি সম্প্ৰচাৰ কৰি আহিছিলোঁ। এতিয়ালৈকে এই ধৰণৰ যি ভূমিস্খলন হৈছিলে, ভূমিস্খলনত এগৰাকী মেধাৱী ছাত্ৰ মৃত্যুমুখত পৰিছিলে। সেই ঘটনা সংঘটিত হৈছিলে মহানগৰীৰ কটাবাৰীত। যোৱা নিশাৰ পৰা অহা মুখলধাৰ বৰষুণৰ ফলত বশিষ্ঠৰ যি বিজয়পুৰ অঞ্চল আছে, ভাৰ্বক পাঠক নামৰ লোকজনক সভাপতিৰ পৰা স্থানীয় লোকে কথমপিয়াই প্ৰাণ ৰক্ষা কৰিছে। তেখেতে এক প্ৰকাৰ মৃত্যুমুখতে পৰিলেহেঁতেন যদিহে স্থানীয় লোকে তেখেতে উদ্ধাৰ নকৰিলেহেঁতেন। তেখেতে সভাপতিত আছিলে আৰু অইনদিনা তেখেতে সেই উত্তৰ দিশত হয়, কিন্তু যোৱাকালি যদি চোৱা যায় তেখেতে দক্ষিণ দিশত হোৱাৰ বাবে বাচি গৈছিলে। তেখেতৰ ভৰিৰ আঘাতপ্ৰাপ্ত হৈছিলে, তেখেতক সভাপতিৰ পৰা টানি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে। যদি এই ক্ষেত্ৰত উল্লেখ কৰোঁ যে মহানগৰ প্ৰশাসনে হওক বা জিলা প্ৰশাসনে 366টা স্থান তেখেতসকলে চিহ্নিত কৰিছে। চিহ্নিত কৰাৰ পিছত কিন্তু তেখেতসকলৰ সেই স্থানৰ পৰা খালী কৰা নিৰ্দেশনা দিব লাগিছিলে, নিৰ্দেশনা দিয়া নাই। তাত খালি নোটিচ জাননী কৰি তেখেতসকলে পলায়ন কৰা এটা স্বভাৱে লোৱা পৰিলক্ষিত হৈছিলে। আমি কটাবাৰী যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ সেই ভূমিস্খলনৰ খবৰ, কিন্তু সেই মুহূৰ্তলৈকে জিলা প্ৰশাসনে হওক বা দুৰ্যোগ প্ৰশমন বিভাগে হওক বা আৰক্ষীয়ে হওক কোনো পোৱা নাছিলে। একমাত্ৰ News18 অসম নৰ্থ ইষ্টত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে তেখেতসকলৰ মাজত এক প্ৰকাৰ হাল্লা হৈছিলে বা তেখেতসকলৰ মাজত তেতিয়াহে খবৰ গৈ পাইছিলে। আৰু সেই মুহূৰ্তত এগৰাকী মেধাৱী ছাত্ৰ যাৰ নাম আছিলে ছাহিল হুছেন, কটন কলেজ যিহেতু অষ্টম শ্ৰেণীৰ ছাত্ৰ আছিলে, যিয়ে সভাপতিতে মৃত্যুমুখত পৰিছিলে। আৰু সমান্তৰালভাৱে বশিষ্ঠ যদি কথা উল্লেখ কৰোঁ, তাত কিন্তু সন্ধ্যাচল পাহাৰ আছে আৰু সন্ধ্যাচল পাহাৰৰ সমীপত আজিৰ এটা বিশেষ খবৰ আহিছে যে তিনিটাকৈ স্থানত আন ভূমিস্খলন অহাৰ সম্ভাৱনা আছে বা এটা স্থানত ৱাল খহি যোৱাৰ কিন্তু এই মুহূৰ্তত এটা খবৰ আহিছে। কিছু সময় পিছত হয়তো সেই দৃশ্য আমি দেখুৱাবলৈ সক্ষম হ'ম বা সতীৰ্থ আমাৰ দীপাংকৰে সেই স্থানলৈকে গৈ সেই দৃশ্য দেখুৱাব য'ত এখন ৱাল প্ৰায় 50 লক্ষাধিক ব্যয় সাপেক্ষে এখন ৱাল নিৰ্মাণ কৰিছিলে আৰু সেই ৱালখন গাৰ্ড ৱালখন খহি পৰা বুলি কিছু সময় পূৰ্বে খবৰ আহিছে। আৰু ইমানভাৱে উল্লেখ কৰিছোঁ যে বশিষ্ঠৰ যি বিজয়পুৰ অঞ্চল আছে, সেই স্থানত যোৱা নিশা এগৰাকী লোকে কথমপি প্ৰাণ ৰক্ষা পৰিছে, য'ত তেখেতৰ ঘৰৰ 5 ইঞ্চি দেৱাল থকা বাসগৃহৰ সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছিলে। আৰু ভাৰ্গৱ পাঠক নামৰ সত্তাধিকাৰ এগৰাকীয়ে শুই আছিলে, কিন্তু তেওঁৰ ভাগ্য ভাল আছিলে যে তেওঁ অইনদিনা উত্তৰ দিশত হুয়ে, কিন্তু যোৱা নিশা যদি চোৱা যায় তেওঁ দক্ষিণ দিশত হৈছিলে, যাৰ বাবে তেখেতে ভৰিত আঘাতপ্ৰাপ্ত হৈছিলে। কিন্তু মূৰত আঘাতপ্ৰাপ্ত নহ'লে, মূৰত আঘাতপ্ৰাপ্ত হ'লে তেওঁ কিন্তু এক প্ৰকাৰ নিশ্চিত মৃত্যুমুখত পৰিলেহেঁতেন। এক প্ৰকাৰ যদি চোৱা উল্লেখ কৰোঁ, বশিষ্ঠত 33টা স্থান নিৰ্ধাৰণ কৰিছে আৰক্ষী হওক বা জিলা প্ৰশাসন ফালৰ পৰা বা দুৰ্যোগ প্ৰশমন ফালৰ বিভাগৰ পৰা। আৰু সমান্তৰালভাৱে খাৰঘুলিত আছে 37টা স্থান, কটাবাৰীত আছে 17টা স্থান, সমান্তৰালভাৱে স্থান চিনাক্ত কৰা হৈছে। উৎপল, আপুনি সংযুক্ত হৈ থাকক। গুৱাহাটীৰ 11খন পাহাৰত 366টা এলেকা ৰেড জ'ন হিচাপে চিনাক্ত কৰা হৈছে, কিন্তু এই ৰেড জ'ন হিচাপে চিনাক্ত কৰা স্থানসমূহত প্ৰশাসনে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে, সতৰ্কতামূলক, সুৰক্ষামূলক, সেয়া এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন। মই দীপাংকৰ আপোনাৰ কাষলৈ আহিছোঁ। গাৰ্ড ৱাল খহাৰ খবৰ আহিছে, উৎপলে সেই কথা জনাইছে, আপোনাৰ পৰা সেই কথা সবিশেষ জানিম। কাৰণ গাৰ্ড ৱাল এইবাৰ যদি চাওঁ, গুৱাহাটী মহানগৰীত কেইবাখনো গাৰ্ড ৱাল খহিছে। নিশ্চয় জয়ন্ত, চাওক, ইতিমধ্যে উৎপলে উল্লেখ কৰিছে যে এগৰাকী মেধাৱী ছাত্ৰৰ মৃত্যু ঘটিছিলে, কিন্তু সেই ঘটনাৰ 24টা ঘণ্টা পূৰ্বে এটি 1.5 বছৰীয়া কণমানি শিশুৰ মৃত্যু ঘটিছিল। সেই ঘটনাৰ স্থান আছিলে গুৱাহাটীৰ লাল গণেশ। অৰ্থাৎ সেই ঘটনা ঘটাৰ প্ৰায় 24 ঘণ্টাৰ পিছত কটাবাৰীত এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰৰ মৃত্যু ঘটিল ভূমিস্খলনত। তাৰপাছত যদি আমি চাওঁ তেতিয়াহ'লে মালিগাঁৱৰ আন এটা অঞ্চলত এই ধৰণৰ ঘটনাৰ খবৰ আমি লাভ কৰিছিলোঁ, চানমাৰী, খাৰঘুলি আদি বিভিন্ন প্ৰান্তত, আৰু যোৱাকালি একেদৰে বশিষ্ঠত। গতিকে যদি চোৱা যায় তেতিয়াহ'লে প্ৰশাসনে সমগ্ৰ বিষয়টোত কিন্তু যিটো সু জৰীপৰ ব্যৱস্থা থাকে, সেই জৰীপৰ ক্ষেত্ৰত কিন্তু এক প্ৰকাৰ তেওঁলোকে গা এৰা এটা মনোভাৱ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। কেৱল এচি কোঠাত বহি বৰ বিষয়াসকলে কেৱল তেওঁলোকে যি কাগজে পত্ৰে এক প্ৰকাৰ তেওঁলোকে নীতি নিয়মসমূহ বান্ধি দিছে, তেওঁলোকে চিনাক্ত কৰিছে ঠিকেই। আৰু যদি চোৱা যায় তেতিয়াহ'লে গুৱাহাটীৰ মুঠ 11খন পাহাৰৰ আন এখন স্পৰ্শকাতৰ পাহাৰ হৈছে কাহিলিপাৰাৰ খ্ৰীষ্টান বস্তি। এই মুহূৰ্তত মই সেই বিপদ সংকুল কেইটামান দৃশ্য দেখুৱাম। সেই দৃশ্যসমূহ দেখি দৰ্শকসকলে অনুমান কৰিব পাৰিব যে গুৱাহাটীত কি ধৰণৰ পৰিৱেশ, কাৰণ নেৰা নেপেৰা বৰ
বৰষুণ। এই মুহূৰ্তত মোৰ লগত ছিনিয়ৰ ভিডিঅ' জাৰ্নেলিষ্ট অঞ্জন আছে। অঞ্জন ডেকাই মোৰ দেখুৱাব যে কিদৰে শূন্যতে উলমি ৰৈছে কেইটামান বাসগৃহ, আৰু সেই দৃশ্য দেখি দৰ্শকসকলে অনুমান কৰিব পাৰিব যে কি এটা ভয়াৱহ পৰিস্থিতি গুৱাহাটীত। আৰু যোৱা যদি আমি চাওঁ যে এটা সপ্তাহ ধৰি গুৱাহাটী মহানগৰীত ধাৰাসাৰ বৰষুণৰ প্ৰভাৱ বা প্ৰকোপ ইতিমধ্যে অব্যাহত আছে, আৰু বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে আৰু প্ৰায় 7-8 দিন ধৰি গুৱাহাটী মহানগৰীকে ধৰি গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী অঞ্চলসমূহত বৰষুণ অব্যাহত থাকিব। কিন্তু তেনে সময়ত কেৱল আমি খবৰ লাভ কৰিছোঁ যে গুৱাহাটীৰ 5টাকৈ চক্ৰ বিষয়া কাৰ্যালয়ৰ চক্ৰ বিষয়াসকল আৰু ADCসকলে কেৱল বৈঠকতহে মিলিত হৈছে। তেওঁলোকে কেৱল কাগজে কলমে AC কোঠাত বহি তেওঁলোকে এখন ৰচনা ৰূপায়ণ কৰিছে, কিন্তু দৰাচলতে ফিল্ডত কি হৈ আছে বা দৈনিকে যিদৰে ভূমিস্খলনৰ খবৰসমূহ আমি লাভ কৰিছোঁ, মাত্ৰ কেইটামান দিন পূৰ্বে যদি আমি চানমাৰীৰ এটা অঞ্চলত আমি গৈ ৰিপৰ্টিং কৰিছিলোঁ, তাত আমি দেখিবলৈ সক্ষম হৈছিলোঁ যে কিদৰে পাহাৰ খহি 3টাকৈ বাসগৃহ এক প্ৰকাৰ চূৰ্ণ বিচীৰ্ণ হৈ পৰিছিল। তাৰ ঘটনাৰ কেইটা ঘণ্টামান পিছতেই মালিগাঁৱৰ পৰা আমি খবৰ লাভ কৰিছিলোঁ যে মালিগাঁৱত এক প্ৰকাৰ গাৰ্ডৱাল খহি পৰিছিলে। আৰু কিছুসময় পূৰ্বে আমাৰ সতীৰ্থ সাংবাদিক উৎপলে জনাইছে যে বশিষ্ঠত কেইবাটাও এনেকুৱা ভূমিস্খলন প্ৰৱণ এলেকাৰ পৰা খবৰ আহিছে যে যিকোনো মুহূৰ্তত এটা ভয়াৱহ ঘটনা সংঘটিত হ'ব পাৰে। কিন্তু যিটো কোৱা হৈছে যে গুৱাহাটীৰ মুঠ 11খন পাহাৰ, তাৰ 366টা এলেকা যোগ অতিকৈ বিপদসংকুল বুলি কোৱা হৈছে। আৰু এটা কথা জানি আচৰিত হ'ব দৰ্শকসকলে যে কেৱল কাগজে পত্ৰ বুলি কৈছোঁ, কাৰণ মই দিছপুৰ চক্ৰ বিষয়া, আজাৰাৰ চক্ৰ বিষয়া আৰু গুৱাহাটী চক্ৰ বিষয়া, ঠিক একেদৰে সোণাপুৰ আৰু পানীখাইটি, অৰ্থাৎ মুঠ 5টাকৈ চক্ৰ বিষয়াসকলে তেওঁলোকে বৈঠকত মিলিত হৈছে। হৈ মুঠ গুৱাহাটীৰ প্ৰায় 2000 পৰিয়ালক গুৱাহাটীৰ বিপদসংকুল স্থানৰ পৰা ঘৰ খালী কৰাৰ বাবে তেওঁলোকে জাননী নিৰ্দেশ কৰিলে। কিন্তু দৰাচলতে প্ৰকৃততে মূল বাস্তৱত ছবিখন কি হৈছে, সেই ছবিয়ে এই কথাই প্ৰমাণ কৰিব যে আমি কেইটামান পুনৰ দেখুৱাইছোঁ যে ভয়াৱহ দৃশ্য কিদৰে শূন্যতে এইদৰে ঘৰ উলমি ৰৈছে, তাতে বৰ্তমান জীৱন নিৰ্বাহ কৰিছে। কিন্তু যিদৰে পাহাৰৰ ৰঙা মাটি কোমল হৈ পৰাৰ এটা ভয়ংকৰ তথ্য আমি লাভ কৰিছোঁ, বা দৈনিক যদি আমি চাওঁ তেতিয়াহ'লে জয়ন্ত যে প্ৰতিটো স্থানৰ পৰা, প্ৰতিখন পাহাৰৰ পৰা এই ধৰণৰ খবৰ আমি লাভ কৰিছোঁ। কিন্তু অধিকাংশ যি মৃত্যুৰ যি সংখ্যা, সেয়া হয়তো বৃদ্ধি পাবলৈ যেন বাট চাইছে মহানগৰ প্ৰশাসনে, সেয়া এটা অনুমান কৰিব পাৰি। কাৰণ যদি আমি যোৱাটো বাৰিষাৰ কথা দৰ্শকসকলক উল্লেখ কৰোঁ, তেতিয়াহ'লে গুৱাহাটীত মুঠ 11গৰাকীকৈ লোকে গুৱাহাটীৰ ভূমিস্খলনৰ ঘটনাত তেওঁলোকে নিহত হৈছিল। যদি আমি চলিত বাৰিষাৰ আমি আৰম্ভণিৰ পৰা আমি যদি ডাটা জনাওঁ দৰ্শকসকলক, তেতিয়াহ'লে লাল গণেশ আৰু দ্বিতীয়টো ঘটনা গুৱাহাটীৰ কটাবাৰীত, অৰ্থাৎ দুজনকৈ লোক এই মুহূৰ্তত নিহত হৈছে। এটি 1.5 বছৰীয়া কণমানি নিহত হৈছে আৰু তাৰ লগতে ঘটনাত, কিন্তু হাৰ আচলতে কেতিয়া পাব প্ৰশাসন যন্ত্ৰ, সেয়াহে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ প্ৰশ্ন। ধন্যবাদ দীপাংকৰ আৰু উৎপল দুয়োগৰাকীকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত। আৰু এনেদৰেই এতিয়া গুৱাহাটীৰ পাহাৰত ভূমিস্খলন নামৰ মৃত্যুদূতৰ আতংক। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong money. Might and steel. Grahakore.